Hello and welcome to Inspiration IS Daily News Analysis. আজি আমি আলোচনা কৰিম 7 জানুৱাৰী 2021 চনৰ দা আসাম ট্ৰিবিউন পেপাৰখন। ইনস্পিৰেশ্যন আইএছৰ তৰফৰ পৰা APSC UPSC পৰীক্ষাৰ বাবে ফ্ৰী ষ্টাডি মেটেৰিয়েল প্ৰভাইড কৰি থকা হৈছে। ডেইলি MCQ বিশ্লেষণ আদি নিচিনা ফ্ৰী ষ্টাডি মেটেৰিয়েল পাবলৈ আপোনালোকে আমাৰ ৱেবছাইট www.inspirationis.org ভিজিট কৰিব পাৰে। লগতে আমাৰ ছ'চিয়েল মিডিয়া প্লেটফৰ্ম ফেচবুক, ইনষ্টাগ্ৰাম, ইউটিউব চেনেল আৰু টেলিগ্ৰামৰ পৰাও আপোনালোকে আমাৰ এই ফ্ৰী ষ্টাডি মেটেৰিয়েলসমূহ ডাউনলোড কৰিব পাৰে। আমাৰ UPSC APSC ফাউণ্ডেশ্যন বেটছৰ অনলাইন অফলাইন দুইটা মাধ্যমতে ক্লাছ চলি আছে। আপোনালোকে নিজকে এনৰোল কৰিবলৈ আমাৰ ফোন নম্বৰত যোগাযোগ কৰিব পাৰে। এতিয়া চাওঁ হওক আজি আসাম ট্ৰিবিউনৰ প্ৰধান ইম্পৰ্টেণ্ট টপিক কেইটা। প্ৰথম ইম্পৰ্টেণ্ট টপিকটো হৈছে লোকপাল এণ্ড লোকায়ুক্ত এক্ট 2013। লোকপাল গেটছ 89 কমপ্লেইণ্টছ। চ' এইটো আজি নিউজত আছিলে আৰু ইয়াত কোৱা হৈছিলে যে যি লোকপালৰ আণ্ডাৰত কিমানটা কেছ আহিছে, কিমানটা কমপ্লেইন আহিছে আৰু কেনেকুৱা ধৰণৰ ব্যক্তিৰ এগেইনষ্টত ইয়াত কেছ আহিছে। গতিকে সেইখিনি আমাৰ এক্সামৰ কাৰণে ইমান ইম্পৰ্টেণ্ট নহয়। আমাৰ কাৰণে ইম্পৰ্টেণ্ট হৈছে লোকপাল আৰু লোকায়ুক্ত এক্ট কিমান চনত আহিছিলে, লোকপালৰ টেনিয়ৰ কিমান, বা দেশৰ প্ৰথম লোকপাল কোন। তো এনেকুৱা ধৰণৰ প্ৰশ্ন পৰীক্ষাত অহাৰ সম্ভাৱনা থাকে। গতিকে আমি অকণমান আলোকপাত কৰি লৈছোঁ লোকপাল আৰু লোকায়ুক্তৰ ওপৰত। দ্য লোকপাল এণ্ড লোকায়ুক্ত এক্ট 2013 provided for the establishment of লোকপাল for the union and লোকায়ুক্ত for states। কেন্দ্ৰত লোকপাল আৰু ৰাজ্যত যি লোকায়ুক্ত, এই প্ৰভিজনটো কোনখন এক্টৰ দ্বাৰা অনা হ'ল, সেইখন হৈছে লোকপাল এণ্ড লোকায়ুক্ত এক্ট 2013। A Lokpal is an anti-corruption authority or body of ombudsman who represents the public interest in the Republic of India। তো লোকপাল কি হয়? তো লোকপাল হয় এখন এণ্টি কাৰাপশ্যন অথৰিটি, যিয়ে ভাৰতৰ জনসাধাৰণৰ যি কমপ্লেইন, এণ্টি কাৰাপশ্যনৰ ওপৰত যি কমপ্লেইন সেয়া একচেপ্ট কৰে আৰু তাৰ ওপৰত বিহিত ব্যৱস্থা লয়, আৰু সেইখনেই হ'ল লোকপাল। আৰু ৰাজ্য চৰকাৰত বা ষ্টেট লেভেলত লোকায়ুক্ত উপস্থাপন কৰা হৈছে। দ্য লোকপাল ইজ ৰেছপঞ্চিবল ফৰ ইনকুৱাৰিং ইনটু কৰাপশ্যন চাৰ্জেছ এট দ্য নেশ্যনেল লেভেল while the Lokayukta performs the same function at the same level। Already আমি কলো কথাখিনি। Retired Supreme Court Judge Pinaki Chandra Ghosh is appointed as the first Lokpal of India by a committee consisting of Prime Minister Narendra Modi and Chief Justice of India Ranjan Gogoi and Lok Sabha Speaker Sumitra Mahajan on 23rd March 2019, whereas the members are appointed with effect from 27th March 2019। So দেশৰ বৰ্তমানৰ আৰু প্ৰথম যি লোকপাল সেয়া হ'ল পিনাকী চন্দ্ৰ ঘোষ, সুপ্ৰিম কোৰ্টৰ ৰিটায়াৰ্ড জাজ। আৰু তেখেতক এপইণ্টমেণ্ট দিয়া হৈছিলে এখন কমিটি ৰিকমেণ্ডেশ্যন মতে, যিখনত আপোনাৰ প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী, চিফ জাষ্টিছ ৰঞ্জন গগৈ আৰু লোকসভাৰ স্পীকাৰ সুমিত্ৰা মহাজন আছিলে। আৰু দেশৰ ৰাষ্ট্ৰপতিয়ে তেখেতক এপইণ্টমেণ্ট দিছিলে। It consists of a chairperson of 8 members, half of whom are judicial members who are or have been a judge of the Supreme Court or a chief justice of a high court, and the other half being non-judicial members are people of impeccable integrity and outstanding ability, having special knowledge and expertise of not less than 25 years in the matters relating to anti-corruption policy, public administration, vigilance, finance, including insurance and banking, law and management. The term Lokpal was coined by Dr. L.M. Singhvi in 1963. The concept of constitutional ombudsman was first proposed in parliament by law minister Ashok Kumar Sen in the early 1960s. প্ৰথম লোকপাল টাৰ্মটো কোনে দিছিলে? L.M. Singhviয়ে দিছিলে। আৰু যিটো কনচেপ্ট অফ কনষ্টিটিউচনেল অম্বাডছমেন, সেইটো প্ৰথম কোনে দিছিলে? পাৰ্লিয়ামেণ্টত প্ৰথম সেয়া উত্থাপন কৰিছিলে ল মিনিষ্টাৰ অশোক কুমাৰ সেনে। তো এইটো 1960s কথা, আৰ্লি 1960s কথা। দ্য ফাৰ্ষ্ট জন লোকপাল বিল ৱাজ প্ৰপ'জড বাই এডভোকেট শান্তি ভূষণ। দ্য লোকপাল উইল কভাৰ অল কেটেগৰিজ অফ পাব্লিক ছাৰ্ভেণ্টছ ইনক্লুডিং প্ৰাইম মিনিষ্টাৰ, বাট দ্য আৰ্ম ফ'ৰ্চেছ ডু নট কাম আণ্ডাৰ দ্য এম্বিট অফ লোকপাল। চ' আৰ্ম ফ'ৰ্চেছৰ বাহিৰে বাকী যিকোনো পাব্লিক ছাৰ্ভেণ্ট ইনক্লুডিং প্ৰাইম মিনিষ্টাৰ এই লোকপালৰ জুৰিছডিকশ্যনত আহিব পাৰে। The Act also ensures that public servants who act as whistleblowers are protected. The term of office for Lokpal chairman and the members is 5 years or till attaining age of 70 years. Lokpal chairman বা মেম্বাৰ্ছৰ যি টাৰ্ম সেয়া হ'ল 5 বছৰ বা 70 বছৰ বয়স নোহোৱালৈকে তেখেতসকল লোকপাল বা
লোকপালৰ মেম্বাৰ হৈ থাকিব পাৰিব the salary and allowances and other conditions of service of chairperson are equivalent to chief justice of India and members is equivalent to judge of Supreme Court so the salary allowances এইবিলাক বা বেলেগ বেলেগ খা সুবিধা থাকিব চিফ জাষ্টিস অফ ইণ্ডিয়াৰ সমানে লোকপালে গ্ৰহণ কৰিব আৰু যি মেম্বাৰ থাকিব তেখেতসকলে সুপ্ৰিম কোৰ্টৰ জাজৰ সমানে একে খা সুবিধা আৰু চেলাৰী বা এলায়েন্সেছ তেখেতসকলে গ্ৰহণ কৰিব if the person is already getting the pension for being a former judge the equivalent pension amount will be deducted from the salary যদিহে এজন প্ৰাক্তন জাজ হিচাপে লোকপাল বা যি আপোনাৰ মেম্বাৰ্ছ আছে তেখেতসকলে যদি পেঞ্চন পাই আছে তো তেতিয়া কি কৰিব এন ইকুইভেলেণ্ট পেঞ্চন এমাউণ্ট উইল বি ডিডাক্টেড ফ্ৰম দ্য চেলাৰী তো সেই যি পেঞ্চন এমাউণ্ট সেইটো চেলাৰীৰ পৰা কাটা যাব কাৰণ কিয় দুই ফালৰ পৰা তেখেতে চেলাৰী পাব নোৱাৰে তো এটা পজিশ্যনৰ পৰাহে পাব আৰু সেইটো কোনটো পজিশ্যনৰ পৰা পাব যি প্ৰেজেণ্ট তেখেতৰ যিটো প্ৰেজেণ্ট যিটো ষ্টেটাছ মানে ধৰক লোকপাল বা যদি লোকপাল যি মেম্বাৰ্ছ আছে তো সেই পজিশ্যনটোৰ পৰাহে তেখেতসকলে চেলাৰী পাব আৰু যি পেঞ্চন থাকিব আগৰ জাজ হিচাপে সেই পেঞ্চনটো কিন্তু তাৰ পৰা কাট খাই যাব বা কাটি লোৱা হ'ব দ্য চ'ৰ্চ অফ চেলাৰী ফৰ লোকপাল এণ্ড মেম্বাৰ্ছ ইজ কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়া চ' কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়াৰ পৰা এই যি চেলাৰী এইখিনি দিয়া হয় ইফ দ্য চেয়াৰপাৰ্চন ডাইজ ইন অফিচ অৰ হেজ ৰিজাইন ফ্ৰম দ্য পোষ্ট President can authorize the senior most member to act as the chairperson until new person is appointed. So যদি হে কৰ্তব্যৰত অৱস্থাত চেয়াৰপাৰ্সনজনৰ মৃত্যু ঘটে বা তেখেতে ৰিজাইন কৰে সেই পোষ্টৰ পৰা তেতিয়া কি হয় যিজন সিনিয়ৰ মোষ্ট যি মেম্বাৰ থাকিব এই মেম্বাৰজনক প্ৰেসিডেন্টে চেয়াৰপাৰ্সন হিচাপে এপইন্টমেন্ট দিব and if chairperson is not available for certain function due to leave his job will be done by senior most member যদি হে চেয়াৰপাৰ্সন ধৰক সেই সময়ত কিবা কাৰণত ছুটিত থাকে বা তেখেতে কিবা কাৰণত দেশৰ বাহিৰত থাকিব লগা হয় তেতিয়া কি হয় যে তেখেতৰ যি ফাংচন যি চেয়াৰপাৰ্সন হিচাপে ফাংচন সেইটো সিনিয়ৰ মোষ্ট যিজন মেম্বাৰ তেখেতে কণ্ডাক্ট কৰিব সো লোকপালৰ বিষয়ে আমি থুলমূলভাৱে ইমানখিনি কথা গম পালো নেক্সট ইম্পৰ্টেণ্ট টপিকলৈ আগবাঢ়িছোঁ নেক্সট ইম্পৰ্টেণ্ট টপিকটো হৈছে দ্য ফুলগিৰি ধাৱা 1861 সো আসাম ট্ৰিবিউনৰ আজি আপুনি দেশ কো জানৰ খিতানত ফুলগিৰি ধাৱাৰ বিষয়ে দিছিলে সো ফুলগিৰি ধাৱা কিমান চনত হৈছিলে এইটো প্ৰায় পৰীক্ষাত সুধি থকা হৈছে আৰু এইটো আপোনাৰ 18 অক্টোবৰ 1861ত এইটো ষ্টাৰ্ট হৈছিলে নগাঁৱৰ ফুলগিৰি নামৰ জেগাটোত আৰু এইটো কি হয় ফাৰ্ষ্ট এভাৰ পিজেণ্ট মুভমেণ্ট ইন ইণ্ডিয়া প্ৰথম যি কৃষক মুভমেণ্ট আছিলে বিদ্ৰোহ আছিলে তো সেইটো আছিলে ফুলগিৰি ধাৱা ফুলগিৰি ধাৱা occurred as a result of increasing consumption of opium which resulted in the ban of the drugs used যি আফিং খেতি আছিলে আফিং খেতি কৰা হৈছিলে সেই আফিং খেতিৰ ওপৰত যিটো বেন কৰিছিলে ব্ৰিটিছ গভৰ্ণমেণ্টে সেই বেন কৰাৰ পাছতে কি হৈছিলে এটা কৃষক বিদ্ৰোহ এটা ষ্টাৰ্ট হৈছিলে আৰু লগতে ফুলগিৰি ধাৱাৰ আৰু এটা কাৰণ আছিলে আপোনাৰ টেক্সেশ্যন অন বিটল লিফ এণ্ড নাট তামোল পাণৰ ওপৰত যিটো টেক্স বঢ়াই দিয়া হৈছিলে সো তামোল পাণৰ ওপৰত টেক্স বঢ়োৱাৰ ক্ষেত্ৰত কি হয় অবভিয়াছলি কৃষক বিদ্ৰোহ কৰিব আৰু এইটো যদিও এটা ইয়াত এনেকুৱা এটা ৰূপ দিয়া হৈছে ফুলগিৰি ধাৱাৰ যে কি টেক্স বঢ়োৱাৰ কাৰণে হৈছে বা অপিয়াম বন্ধ কৰাৰ কাৰণে হৈছে কিন্তু ইয়াৰ মেইন এটা কাৰণ মানে অন্তৰ্নিহিত কাৰণ এটা আছিলে যে যি টি ইণ্ডাষ্ট্ৰীত বাহিৰৰ পৰা মানুহ আনি পেলাই টি ইণ্ডাষ্ট্ৰী চলাই থকা হৈছিলে সেই মানুহবিলাকৰ যেতিয়া ইয়াত আহি পেলাই মেলেৰিয়া হওক বা বিভিন্ন বেমাৰৰ ক্ষেত্ৰত তেখেতসকলৰ মৃত্যু হ'ল তেতিয়া কি হৈছিলে এই টি ইণ্ডাষ্ট্ৰীত কাম কৰিবলৈ মানুহ লগা হৈছিলে ব্ৰিটিছ গভৰ্ণমেণ্টক বা সেই সময়ৰ যি টি কোম্পানীৰ টি ষ্টেটৰ যি অ'নাৰবিলাক আছিলে তো তেখেতসকলক টি ইণ্ডাষ্ট্ৰীত কাম কৰিবলৈ মানুহ লগা হৈছিলে আৰু তেতিয়া তেখেতসকলে আমাৰ যি অসমীয়া মানুহ এই অসমীয়া মানুহক এপ্ৰ'চ কৰিছিলে টি গাৰ্ডেনত কাম কৰিবলৈ কিন্তু অসমৰ মানুহে তেতিয়া অপ'জ কৰিছিলে তাত কাম নকৰোঁ বুলি কিয়নো অলৰেডি আমাৰ অসমৰ মাটি ইমানে ফাৰ্টাইল আছিলে ইমানে সাৰুৱা আছিলে যে যিকোনো ধৰণৰ খেতি কৰি পেলাই আমাৰ মানুহ চলিবলৈ ৰাজি আছিলে কিন্তু ইংৰাজৰ তলত টি গাৰ্ডেনত কাম কৰিবলৈ ইচ্ছুক নাছিলে আৰু সেই মানুহখিনিক যাতে কামত বাধ্য কৰাব পাৰে টি গাৰ্ডেনত কাম কৰিবলৈ বাধ্য কৰাব পাৰে তাৰ কাৰণে কি কৰা হৈছিলে বেলেগ এটা উপায় অৱলম্বন কৰা হৈছিলে আৰু সেইটোও হ'ল টেক্সেশ্যন বা যি অপিয়াম খেতি কৰি আছিলে যি আফিং খেতি কৰি আছিলে তাৰ যি বেন লগাইছিলে সেইটো এটা প্ৰচেছ আছিলে সো এনেকুৱা ধৰণৰ প্ৰচেছ যি এপ্লাই কৰিছিলে ব্ৰিটিছ গভৰ্ণমেণ্টে তাৰ ফলত
এটা বিদ্ৰোহ হৈছিলে আৰু সেই বিদ্ৰোহটোৱে হৈছিলে ফুলগুৰি ধেৱা ইট was a revolt which took place and resulted in the injury and death of several British officials কেইবাজনৰ ব্ৰিটিছ অফিচিয়েল এই ফুলগুৰি ধেৱা ইয়াত মৃত্যু হৈছিলে আৰু লগতে বহুতো অসমীয়া মানুহে ইয়াতে প্ৰাণ হেৰুৱাব লগা হৈছিলে সো ফুলগুৰি ধেৱাৰ পৰীক্ষাত আহিব লগা কোৱেশ্চন এইটো যে ফুলগুৰি ধেৱা কিমান চনত হৈছিলে আৰু কোন জায়গাত হৈছিলে আৰু কেতিয়াবা ইয়াৰ ৰিজনটো খুলিব পাৰে নেক্সট ইম্পৰ্টেণ্ট টপিকটো হৈছে নিউ চিফ জাষ্টিছ অফ ছিকিম হাইকোৰ্ট স্বৰ্ণ সো ছিকিম হাইকোৰ্টৰ নতুন যি চিফ জাষ্টিছ সেয়া জিতেন্দ্ৰ কুমাৰ মহেশ্বৰী তেখেতে যোৱাকালি ছিকিমৰ ৰাজভৱনত শপত গ্ৰহণ কৰিছে আৰু মহেশ্বৰী was administered the oath of office ছিকিম গভৰ্ণৰ গংগা প্ৰসাদ সো গংগা প্ৰসাদ ছিকিমৰ গভৰ্ণৰ তেখেতৰ ওচৰত শপত গ্ৰহণ লৈছে জাষ্টিছ মহেশ্বৰীয়ে সো কেতিয়াবা এনেকুৱা ধৰণৰ কুৱেশ্যনো অহা দেখা যায় যে ৰিচেণ্টলি ছিকিমৰ চিফ জাষ্টিছ হিচাপে কোনে আপোনাৰ শপত গ্ৰহণ কৰিছে তো এই যিটো টপিক এইটো পৰীক্ষাৰ কাৰণে খুবেই ৰিলিভেণ্ট হয় আৰু লগতে আমি যদি চাওঁ আমাৰ গুৱাহাটী হাইকোৰ্টৰ কোন চিফ জাষ্টিছ তো বৰ্তমান গুৱাহাটী হাইকোৰ্টৰ চিফ জাষ্টিছ হৈছে জাষ্টিছ এন কটেশ্বৰ সিং আৰু লগতে এই কুৱেশ্যনটো সোধা দেখা গৈছে যে গুৱাহাটী হাইকোৰ্ট অসমৰ এখন হাইকোৰ্ট হোৱাৰ লগতে আন কোনকেইখন ষ্টেটৰ হাইকোৰ্ট হয় সো অসমৰ লগতে নাগালেণ্ড মিজোৰাম আৰু অৰুণাচল প্ৰদেশৰো হাইকোৰ্ট হৈছে গুৱাহাটী হাইকোৰ্ট সো এইখিনি আমি সদায় মনত ৰখাটো উচিত যে গুৱাহাটী হাইকোৰ্টে অসমৰ লগতে তিনিখন আদাৰ ষ্টেটৰো এখন মেইন হাইকোৰ্ট হয় গুৱাহাটী হাইকোৰ্ট সো নেক্সট ইম্পৰ্টেণ্ট টপিক তথা আজি আছাম ট্ৰিবিউনৰ অন্তিমটো টপিক সেয়া হ'ল ইণ্ডিয়ান অইল লঞ্চেছ XP100 fuel in Guwahati. So state-owned Indian Oil Corporation today launched its recently introduced 100-octane high-performance fuel XP100 in the northeast at Dispur Indian Oil Petrol Pump. Indian Oiler এটা নতুন ভেৰিয়েণ্ট অইল যিটো XP100 বুলি কোৱা হৈছে যাক অক্টেন হাই পাৰফৰ্মেন্স ফিউল বুলি কয় তো সেয়া লঞ্চ কৰিছে ৰিচেণ্টলি মানে যোৱাকালি এইটো আৰু XP100 কি কাম কৰে XP100 provides faster acceleration smoother drivability enhanced fuel economy lower engine deposits and significant reduction in emission in a high compression ratio engine it results in boosting vehicle performance and results in long engine life hence lower maintenance so XP100 যিটো ফিউল এইটোৱে কি কৰে এখন গাড়ীৰ যি এক্সিলাৰেশ্যন কেপাচিটি ফাষ্টাৰ এক্সিলাৰেশ্যন মানে ইয়াক খুব স্পীডত মুভ কৰাৰ কাৰণে সহায় কৰে তো স্মুথাৰ ড্ৰাইভেবিলিটি তো ড্ৰাইভিঙৰ ক্ষেত্ৰত স্মুথ হয় দেন এনহেন্স ফিউল ইকনমি তেলো বহুতখিনি বাচি যায় মানে কি হয় কম তেলত যেনেকৈ বেছি মাইলেজ দিয়া হয় then lower engine deposits and significant reduction in emission in high compression ratio engine লগতে এই যি ফিউলটো XP100 এটোৰ যিটো আপোনাৰ এমিশন কাৰ্বন এমিশন আছে সেই কাৰ্বন এমিশনটো ইয়াত বহুতখিনি কম হয় it results in boosting vehicle performance and results in longer engine life ভেহিকলখনৰ ওভাৰঅল পাৰফৰ্মেন্সটো ভালে থাকে আৰু ইঞ্জিনটো বহুত দিন লাষ্টিং কৰে সো সেইটো কাৰণতে কি হ'ব যে এটা ইঞ্জিনৰ এখন গাড়ীৰ এখন এটা ইঞ্জিনৰ মেইনটেনেন্সটো খুব বেছি ভাল হ'ব কাৰণ কিয় ইয়াতে বহুত বেছি আপুনি খৰচ কৰিব লগা নহয় তেতিয়া দেন XP100 only 100 octane rating fuel enhances the performance of vehicles particularly high end luxury cars and bikes so যিটো অক্টেন XP100 বা 100 octane rating fuel এটো কি কৰা হয় খুব দামী কার বিলাক বা বাইকৰ ক্ষেত্ৰত বহুতে এটো এফিচিয়েন্ট বুলি কোৱা হৈছে যি আপোনাৰ পাৰফৰম্যান্সটো এনহান্স কৰিব মানে এনেকুৱা গাড়ী বিলাকৰ যি পাৰফৰম্যান্স তা খুব এনহান্স কৰিব XP100 is produced using high octane gasoline produced through Octamex an indigenously developed technology by Indian Oil's R&D Center Research and Development Center Indian Oiler so Octamex নামৰ এটা ইন্ডিজিনাছলি ডেভেলপ যেটো আপোনাৰ ইন্ডিয়ান অইলৰ ৰিসাৰ্চ এণ্ড ডেভেলপমেন্ট চেণ্টাৰে কৰিছে তো তেখেতসকলে এই XP100 টো প্ৰডিউস কৰিছে যিয়ে আপোনাৰ হাই অক্টেন গ্যাসোলিন প্ৰডিউস কৰিব with XP100 launch Indian Oil has empowered India to join the league of select advanced nations like Germany and USA so এই যে XP100 টো লঞ্চ কৰিলে ইণ্ডিয়াই সো ইয়াৰ লগে লগে ইণ্ডিয়া জাৰ্মানী আৰু ইউএছ এৰ লগত খুজত খুজ মিলাব পৰা হৈছে সো এই নিউজটো আমাৰ সায়েন্স এণ্ড টেকনলজিৰ ক্ষেত্ৰত খুব ইম্পৰ্টেন্ট কাৰণ XP100 কি হয় বুলি সুধিব পাৰে কোৱেশ্চন আৰু XP100
কোনটো কোম্পানীয়ে বা কোনটো টেকন'লজিৰ দ্বাৰা কোনে বনাইছিলে। চ' এয়া আমি অলৰেডি গোটেইখিনি কথা গম পালোঁ যে অক্টামেক্স আৰু ইণ্ডিয়ান অইলৰ R&D চেণ্টাৰে এইটো বনাইছে, ডেভেলপ কৰিছে। চ' আজি আছাম ট্ৰিবিউনৰ ইমানখিনি ইম্পৰ্টেণ্ট টপিক আমি কভাৰ কৰিলোঁ। আশা কৰিছোঁ এই ভিডিঅ'সমূহ আপোনালোকৰ কাৰণে লাভৱান হৈছে। এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ চাই থাকিবলৈ আপোনালোকে আমাৰ ইউটিউব চেনেলটো লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।